ইয়াতে আজি আমি সকলো ধৰ্মৰ সকলো ভাষা সাংস্কৃতিৰ মানুহ একেলগে সমবেত হোৱা দেখিছোঁ গুৰুজনাৰ এই অভিব্যৰ্থ তিথিত। ইয়াতকৈ আৰু আনন্দৰ কথা, ইয়াতকৈ আৰু বাঞ্ছনীয় কথা থাকিব নোৱাৰে। বিভিন্ন ধৰণৰ সংঘাত সংগ্ৰাম, বিভিন্ন ধৰণৰ প্ৰৰোচনাত পৰি পেলাই আমি কেতিয়াবা পৰস্পৰৰ মাজত বিৰোধ সৃষ্টি কৰিছোঁ। কিন্তু গুৰুজনাই যি দীক্ষা দি গৈছিল আমাক শ্ৰীমন্ত শংকৰদেৱে, সেই দীক্ষা আছিল বৰ অসম গঢ়ি তোলাৰ দীক্ষা। সেই অসমখন আছিল সকলো মানুহৰ জীৱন জীৱিকাৰ এটা স্বাচ্ছন্দ্য জায়গা হিচাপে গঢ়ি তোলাৰ জায়গা চেষ্টা, আৰু সেই চেষ্টা গুৰুজনাই আজি 15 শতিকাতে কৰিছিল। তাৰ আজি ফলটো আমি পাইছোঁ। আমি আজিও একেলগে মানুহ থাকিবলৈ বিচাৰিছোঁ, একেলগে আমি আগবাঢ়ি যাবলৈ বিচাৰিছিলোঁ। এইটোৱে হৈছে গুৰুজনাৰ শিক্ষা। সেই গুৰুজনাৰ শিক্ষাকে আমি সৰগত কৰি পেলাই আমি আগবাঢ়িবলৈ যত্নপৰ হ'ম। নিশ্চিতভাৱে আজি যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে, এই পৰিস্থিতিটোকে আমি আগবঢ়াই লৈ যাব লাগিব। মানুহৰ মাজত যিটো সম্প্ৰীতি, মিলা প্ৰীতি, এই মিলা প্ৰীতিটোকে আমি আগবঢ়াই লৈ যাব লাগিব। আমাৰ আৰ্থিক সমস্যা থাকিব, দৈন্যতা থাকিব, দুখ কষ্ট থাকিব, থাকে মানুহৰ জীৱনত, সেইবিলাক থাকিব। কিন্তু আটাইতকৈ প্ৰয়োজনীয় কথাটো হৈছে আমি একেলগে বাট বুলিবলৈ লাগিব। একেলগে বাট বোলাৰ যিটো পথ জগতগুৰু শ্ৰীমন্ত শংকৰদেৱে আমাক দি গৈছিল 15 শতিকাতে, সেই পথেই আমাৰ পথ। আমি তেনেধৰণে আগবঢ়াৰ চেষ্টা কৰিব লাগিব।